মানৱ চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ। তো 15 ছেপ্টেম্বৰ অৰ্থাৎ কালি 10:30 বজাৰ পৰা ADRE-ৰ প্ৰথম পৰ্যায়ৰ পৰীক্ষাটো হ'ব। তো এক্সাম হললৈ যাওঁতে কোনখিনি পইণ্ট আপোনালোকে মনত ৰাখিব লাগিব, ইম্পৰ্টেণ্ট যিখিনি পইণ্টছ আছে সেইখিনি আপোনালোকক এই ভিডিঅ'টোত জনাই দিম, যাতে কাৰোৰে অসুবিধা নহয়। তো যিসকলে নতুনকৈ দিব, যিসকলৰ এক্সপিৰিয়েঞ্চ নাই, তেওঁলোকে ভিডিঅ'টো ভালকৈ চাই লওক, নহ'লে আপোনালোকে কাইলৈ সমস্যাৰ সন্মুখীন হ'ব পাৰে। তো প্ৰথম কথাটো হ'ল 10:30 বজাৰ পৰা পৰীক্ষা। এইবাৰ ছিকিউৰিটি যিহেতু ষ্ট্ৰিক্ট কৰা হৈছে, পুলিচ যথেষ্টখিনি মোতায়েন কৰা হ'ব, প্ৰত্যেকগৰাকী কেণ্ডিডেটক হলত প্ৰৱেশ কৰাৰ আগতে ভালকৈ চেকিং কৰা হ'ব। গতিকে আপোনালোকক 2 ঘণ্টা আগত নিজৰ এক্সাম চেণ্টাৰত গৈ পাবলৈ কোৱা হৈছে। চ' আপোনালোকে 8:30 বজাত গৈ পোৱাকৈ এক্সাম হলত যাতে গৈ পায় তেনেকুৱাকৈ সময়টো মিলাই ল'ব। তাৰ আগতে আপুনি এডমিট কাৰ্ডত যিটো আপোনাৰ এক্সাম চেণ্টাৰ দিয়া আছে সেই চেণ্টাৰটো ভালকৈ চাই তাৰ লোকেশ্যনটো সঠিককৈ উলিয়াই ল'ব। কাৰণ আপুনি যদি তেনেকুৱা ছেভ নামৰ বহুত চেণ্টাৰ থাকে, তো আপুনি যদি কোনোবা এটা চেণ্টাৰৰ পৰিৱৰ্তে বেলেগ চেণ্টাৰলৈ গুচি যায় তেতিয়াহ'লে যথেষ্টখিনি সমস্যা হ'ব পাৰে। চ' এক্সাম চেণ্টাৰটো ভালকৈ চাই ল'ব, গুগলত মেপত ভালকৈ তাৰ লোকেশ্যনটো উলিয়াই ল'ব আৰু সেই অনুসৰি আপুনি নিৰ্দিষ্ট সময়ত গৈ এক্সাম চেণ্টাৰত উপস্থিত হ'ব। তো 2 ঘণ্টা আগত মিনিমাম যাবলৈ চেষ্টা কৰিব। কাইলৈ ট্ৰেফিক জামো হ'ব পাৰে বা আপোনাৰ আটাইতকৈ ইজিয়েষ্ট যিটো ৰুট হয় এক্সাম চেণ্টাৰলৈ সেই ৰুটটো আগতীয়াকৈ আজিয়েই ওলাই ৰাখি থৈ দিয়ক আৰু 2 ঘণ্টা আগত গৈ পোৱাকৈ আপুনি সময়টো মিলাই ৰাখিব। তো আপোনাক এক্সাম হলত কি কি বস্তু লগত লৈ যাবলৈ দিব, তো প্ৰথম কথা হ'ল এডমিট কাৰ্ডখন ল'ব লাগিব। তাৰ লগত ইম্পৰ্টেণ্ট পইণ্ট মনত ৰাখিব, এখন ID প্ৰুফ আপোনালোকে লগত ল'ব লাগিব। তো সেইখন আধাৰ কাৰ্ডো হ'ব পাৰে, পান কাৰ্ডো হ'ব পাৰে, ড্ৰাইভিং লাইচেঞ্চো হ'ব পাৰে, ভোটাৰ কাৰ্ডো হ'ব পাৰে, যিকোনো এখন ID কাৰ্ড লগত নিবলৈ একদমেই নাপাহৰিব। এডমিট কাৰ্ড, ID কাৰ্ড, তাৰপিছতে আপোনাৰ এখন পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, যদিও মেনশ্যন নাই তথাপি আপুনি লগত লৈ ল'ব, আৰু ব্লু বা ব্লেক যিকোনো পেন আপুনি লগত ল'ব। আপুনি ব্লেক পেন প্ৰিফাৰ কৰিব পাৰে, ব্লেক পেন বা ব্লু পেন যিকোনো এটা ল'লে হৈ যাব। তো এক্সাম হলত এইখিনি বস্তু এলাও আছে, তাৰ লগতে আপোনাৰ ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড লৈ যাব পাৰিব বা মিনিমাম এমাউণ্টৰ অলপ পইচা আপুনি লগত লৈ যাব পাৰিব। তাৰ বাহিৰে কোনো ধৰণৰ বস্তুৱে এক্সাম হলৰ ভিতৰত আপোনাক এলাও নকৰে। তাৰ লগতে আৰু এটা কথা, এইবাৰ এক্সাম চেণ্টাৰৰ 100 মিটাৰৰ এৰিয়াত আপোনাৰ প্ৰথম চেকিংটো হ'ব। তো 100 মিটাৰ দূৰতে আপুনি যিখিনি লগত এক্সট্ৰাকৈ বস্তু আনে বা আপোনাৰ লগত যদিহে কোনোবা পেৰেণ্টছ হওক, ফ্ৰেণ্ড হওক, যোনেই নাযাওক, তেওঁলোকে 100 মিটাৰ ভিতৰৰ পৰা আৰু 100 মিটাৰৰ পৰা ভিতৰত সোমাব নোৱাৰে এক্সাম চেণ্টাৰৰ। চ' আপুনি যিখিনি বস্তু লগত লৈ যায় সেইখিনি 100 মিটাৰ দূৰতে এৰিব লাগিব। মাত্ৰ আপুনি আৰু মই যিখিনি বস্তু লগত লৈ যাব লাগিব পাৰিব বুলি ক'লোঁ, সেইখিনি বস্তু লৈহে ভিতৰত প্ৰৱেশ কৰিব পাৰিব। তো মিনিমাম বস্তু লগত লৈ যাব, পানী বটল লগত লৈ যাব, কিন্তু পানী বটল ভিতৰত আপোনাক লৈ যাব নিদিয়ে। গাড়ীৰ চাবি ভিতৰত আপোনাক লৈ যাব নিদিয়ে, যদিহে আপুনি গাড়ী লৈ এক্সাম দিবলৈ যায় চাবি কিন্তু লগত লৈ যাবলৈ নিদিয়ে। ঘড়ী আপোনাক পিন্ধি যাবলৈ নিদিয়ে, বেল্ট পিন্ধি যাবলৈ নিদিয়ে, কোনো ধৰণৰ অৰ্ণামেণ্টছ আপোনাক পিন্ধি যাবলৈ নিদিয়ে। তো সেই বস্তুবোৰ ঘৰতেই খুলি থৈ যাব, সেইবোৰ লগত লৈ নাযাব, নিলে আপোনাৰ তাত এক্সাম চেণ্টাৰত গৈ সমস্যা হ'ব পাৰে, ক'ত থ'ম ক'ত নথ'ম। বহুতে বেগ লৈ যাব, কিন্তু বেগ থ'বলৈও তাত কিন্তু প্ৰপাৰ জাগা নিদিয়ে, চেণ্টাৰৰ ফালৰ পৰা তেনেকুৱা জাগা স্পেচ প্ৰভাইড কৰা নহয়। তো এক্সাম হলৰ বাহিৰত তেনেকুৱা দোকান বা অন্যান্য কিবা বস্তু মেনেজ কৰা হ'ব বুলি কৈছিলে, কিন্তু সেইটো আপুনি ইমান বেছি বিশ্বাস কৰিব নোৱাৰে, আপুনি তাত গৈ তেনেকুৱা ঠাই নাপাবও পাৰে। গতিকে পাৰিলে বেগ বা পানী বটলে হওক বা যিকোনো ধৰণৰ এক্সট্ৰা বস্তুবোৰ লগত একদমেই লৈ নাযাব। আপুনি জাষ্ট পেন লৈ যাওক, এডমিট কাৰ্ড লৈ যাওক, ফটো এখন লৈ যাওক, ID প্ৰুফটো লৈ যাওক, এইখিনিয়ে এনাফ। তাৰ বাহিৰে আপুনি এক্সট্ৰা বস্তু লগত পাৰিলে নিনিব, যদি আপোনাৰ লগত মানুহ যায়, যদি সেইখিনি চাই থাকিব পৰা মানুহ যায় তেতিয়াহ'লে নিব পাৰে, সেইটো বেলেগ কথা। তাৰপিছত এক্সাম হলৰ ভিতৰত আপোনাক প্ৰথমতে OMR ছিটখন দিব। OMR ছিটখনত নিজৰ নেম, ৰোল নাম্বাৰ, আপোনাৰ পেপাৰ কোড, সেই গোটেইখিনি ভালকৈ আপুনি ফিল আপ কৰিব, সম্পূৰ্ণ শুদ্ধকৈ ফিল আপ কৰিব। কাৰণ OMR ছিট এক্সট্ৰাকৈ দিয়া নহয়, আপুনি যিখন OMR দিব সেইখনতে গোটেইখিনি কৰিব লাগিব, কোনো ধৰণৰ ভুল সেইখনত একদমেই নকৰিব। তাৰপিছতে আপোনাক কুৱেশ্যন বুকলেটখন দিব। কুৱেশ্যন বুকলেটত যিটো নাম্বাৰ থাকে সেই নাম্বাৰটো আপুনি ভালকৈ চাই ল'ব, সেই নাম্বাৰটো আপুনি যিখন আপোনাৰ OMR ছিট আছে তাত লিখিব লাগিব, ঠিক আছে। তাৰপিছতে আপুনি কুৱেশ্যনখিনি প্ৰেক্টিছ কৰোঁতে বা কুৱেশ্যনখিনি ছল্ভ কৰোঁতে OMR-খনত একদমেই কোনো ধৰণৰ আগভাগ কৰিবলৈ ট্ৰাই নকৰিব বা ৰাফ ৱৰ্ক, সেইবোৰ ৰাফ ৱৰ্ক কৰিবৰ বাবে প্ৰশ্নখনতেই স্পেচ থাকিব, তলৰ ফালে স্পেচ থাকিব, তাত আপুনি মেথছৰ হওক বা যিকোনো ৰিজনিঙৰ হওক ৰাফ ৱৰ্কখিনি কৰিব পাৰিব। ৰাফ ৱৰ্ক আপুনি OMR-খনত একদমেই নকৰিব, OMR-খনত কলমৰ পৰা এটা দাগো এক্সট্ৰাকৈ নলগাব, জাষ্ট আপুনি যিটো অপশ্যন কাৰেক্ট হয় তাত
ধুনিয়াকৈ গোল করিব, সার্কেল করিব, যাতে স্পেস রই না যায় বা বাহিরলৈ যাতে উলাই না যায় সেইখিনি মনত রাখিব। তো এইখিনি করার পিছত আপনি 3 ঘন্টা সময়ের পিছত আপনার এক্সাম কমপ্লিট হয়ে যাব। তেতিয়া আপনি OMR আর বুকলেট দুইখনেই সাবমিট করিব লাগিব। আগরবার আপনার কুয়েশন বুকলেট লগত লৈ আনিব দিয়া নাছিলে, হয়তো এইবারও নিদিব। তো দুইখনেই কুয়েশন বুকলেট আর OMR দুইখনেই আপনি সাবমিট করিব। তারপিছতে আপনার এটেন্ডেন্সর কারণে সিগনেচার লব আহিব, থাম ইমপ্রেশন লব আহিব। তো সেইখিনি আপনি শুদ্ধকৈ দিব। তাত আপনি যখন এটেন্ডেন্স শীট আনে তাত নিজের নামর এগেনস্টত সিগনেচার করিব, থাম লগাব। তো সেইটোত আপনি তল উপর নকৰিব, সেইটো করলেও আপনার বিপদ হব পারে, ঠিক আছে? তো এইখিনিয়ে ইম্পর্টেন্ট কথা। আপনার ধুনিয়াকৈ থাকুক, ভয় নাখাব, পজিটিভলি থাকক। ইজি কাম, এইখানে বেশি সময়ের কাম নহয়। OMR শীট ফিল আপ করাটাও খুব সোনকালে হয়ে যাব। ভয় নকরাকৈ রোল নাম্বারটো ভালকৈ চাই, ভালকৈ নোট করিব, ভালকৈ তাত সার্কেল করিব। এইখানে করার পিছত আপনার এক্সাম ধুনিয়াকৈ দি উলাই আহিব পারিব। তো এইখানে ইম্পর্টেন্ট কথা মনত রাখিব। আর কাইলৈ সকলকে পরীক্ষার বাবে শুভেচ্ছা জানালো। আপনাদের ভালকৈ পরীক্ষা দিব, বহুতখিনি পদ আছে, 3,127টা পদ আছে। আপনি যদি ভালকৈ এক্সাম দিয়ে নিশ্চিতভাবে আপনি চাকরি এটা পাবলৈ সক্ষম হব। তো ভিডিওটোত ইমানখিনিয়ে, যদি ভাল পালে তেন্তে লাইক করিব, আর আহিবলগিয়া নতুন আপডেটস সমূহৰ বাবে চ্যানেলটো সাবস্ক্রাইব করে রাখবলে নাপাহৰিব।